No sé si tocar. Hello. Ah, ¿cuándo hablé? ¿Tomar que dos veces hoy a bachata o a ser? ¿Cuándo hablé? ¿Cuándo hablé? ¿En el cual tú me tienes que salir la cuerda muy loco? ¿Cuándo hablé? ¿Tú me vías para tomar dos veces a bachata o a ser para tomar muy loco? ¿Qué voy a hacer a mí? ¿Cuándo hablé? ¿Tú me muy loco? ¿Cuándo hablé? ¿Cuándo hablé? তুমি মোৰ লগত কি কৰি আছিলা ইমান দিনে? তোমাৰ দহ বছৰ বাচ্চা আছে, তুমি বিয়া পতা হয়, মোৰ লগত কি কৰি আছিলা তুমি ইমান দিন? মই তোমাৰ ঘৰৰ পৰা আহিছো এইমাত্ৰ। কিয় কি হব এনে? কিয় তোমাৰ বাচ্চা মই দেখি আহিছো। তুমি মমি এজনী কি নামটো কলে? পায়েল চৰকাৰ। পায়েল ভণ্টী হয়, তোমাৰ ঘনী হয় তোমাৰ সেইজনী। তোমাৰ ঘনীয়েক হয়, তোমাৰ ৱাইফ হয় পায়েল চৰকাৰ। মই কোন হয় তেন্তে? মই কোন হয়? মই কোন হয় মোক কাক কিয় বিয়া পাতিছিলি? মই কোন হয় তেন্তে তোৰ? মই শুন তোৰ লগত কোনে ক'লে কথা? কোনে ক'লে এইবিলাক বাদ দে। মই তোৰ ঘৰৰ পৰা তোৰ ঘৈণীয়াৰ লগত কথা পাতি আহিছো, গম পাইছনে? মই কোন হয়? তোৰ ৱাইফ আছে, তোৰ দহ বছৰ তোক সেইকাৰণে বাচ্চা নালাগে ন? তোৰ দহ বছৰ বাচ্চা এটা আছে কাৰণে বাচ্চা নালাগে তোৰ? তোৰ কোন হয় তেন্তে? মই কোন হয়? মই কোন হয় এইটো ক। মই কোন হয় দহ বছৰ বাচ্চা আছে, তোৰ ঘৈণী আছে, মই কোন হয়? কি কৰি আছিলি মোৰ লগত ইমান দিনে? মই কোন হয়? তাইৰ লগত মোৰ একো নাই। মই কোন হয় তাইৰ লগত? তই কৰ্ট প্ৰেছ, তাইৰ লগতো তই কৰ্ট প্ৰেছ কৰিছ। মই কোন হয়? কোনো কৰ্ট প্ৰেছ কৰা নাই মই তাৰ লগত। কাগজ দেখাইছে মোক, তোৰ ঘৰৰ মানুহে মোক কাগজ দেখাইছে। তই কৰ্ট প্ৰেছ কৰি বিয়া পাতিছ, দহ বছৰ বাচ্চা আছে, মই কোন হয় তেন্তে? মই কোন হয় সেইটো ক। মই কোন হয়? তই সেইকাৰণে ঘৰত যাব দিয়া নাছিলি মোক? সেইকাৰণে মোক ঘৰত যাব দিয়া নাছিলি? মই কোন হয়? তাৰমানে সিহঁতে কৈছে যে মই ইয়াৰ লগতো আছো, তোৰ লগতো এইটো কৈছে। অ, তুমি ঘৰলৈ গৈ থাকাচোন, ৰাতিও থাকাগৈ ঘৰবিলাক, কাৰ লগত থাকিবলৈ যোৱা? এইটো কথা কোনে ক'লে? অ, তুমি গৈ থাকা ৰাতি যোৱা, তুমি থাকিবলৈ তুমি মোক কৈ থৈ যোৱা ৰাতি যাওঁ বুলি, তুমি ঘৰত থাকা গৈ তুমি কাৰ লগত থাকিব যোৱা তেন্তে? তুমি তাইৰ লগতো থাকিব যোৱা, মোৰ লগতো থাকিব যোৱা, মানে কি? মই জানে কোনো ৰিলেশ্যন নাই, এইটো সুধি ল, সুধি ল, ক্লিয়াৰলি সুধি ল। মই কোন হয় তেন্তে? মই কোন হয়? তোৰ ঘৈণী আছে, ডিভোৰ্চ দিয়া নাই, মই কোন হয়? ডিভোৰ্চ দিছা তুমি? ডিভোৰ্চটো দিয়া নাই, মোক কিয় কৰ্ট প্ৰেছ কৰিছিলি? মই কোন হয়? ডিভোৰ্চ দিয়া নাই, ডিভোৰ্চ সেইটো বেলেগ হেৰি হৈছে। ডিভোৰ্চ নিদিয়াকে তুমি মোক কিয় বিয়া পাতিছিলা? ডিভোৰ্চ নিদিয়াকে তুমি মই কোন হয়? মই একো গম নাপাওঁ এইবিলাকত। তুমি মোক কিয় নকলা আগতে? মই বিয়া পাতিছো, মোৰ টাৰ্মছ নাই, কিয় নকলা তুমি মোক? একো নকলা কিয়? তথাপিও মই তোমালৈ চাগে বিয়া হলোহেঁতেন, বুজিছা? ইমান ভাল পাইছিলো তোমাক মই, তুমি কিয় নকলা মোক? মই কিন্তু তুমি ঘৰত গৈ কাৰ লগত থাকাগৈ? তই যদি সুধিছ ইমান কথা, তেনেহলে সেইটো মই তাৰ লগত টান পাইছ নে নাই? তুমি থাকাগৈ তাত গৈ তুমি ঘৰত গলে তুমি থাকাগৈ, কত থাকাগৈ তেন্তে? তাইৰ লগত নাথাকি তুমি কত থাকাগৈ? কোনে কৈছে মই ঘৰত থাকো? মোকতো তুমি কোৱা, তুমি ঘৰত থাকো বুলি কত থাকা তেন্তে? তুমি মই ঘৰত থাকো কোনদিনা মই ঘৰত গলো? তুমি মোক নোকোৱা নেকি ঘৰত যাওঁ বুলি? সুধিল ঘৰৰ নাম্বাৰ যদি লৈ আহিছ সুধিল তুমি? সেইটো কি সৰু কাম কৰিলা তুমি মানে মোৰ লগত? মোৰ লগত তুমি কি সেইটো সৰু কাম কৰিছা? কোনটো? তুমি ডিভোৰ্চ নিজাকে যে আকৌ বিয়া পাতিছা বেলেগ এজনীক, তুমি কি কৰিলা মানে সেইটো কাম? কি কৰিলা তুমি? কিয় মোৰ লাগে? কি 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 বিচাৰি তুমি মোৰ লাইফটো কিয় বৰবাদ কৰিলা? মই তোমাক কি দিয়া নাছিলো? বৰবাদ কৰিব যোৱা নাই। কিয় বৰবাদ কৰিলা? ইমান ডাঙৰ কথা এটা তুমি মোক কিয় নকলা? তোমাৰ দহ বছৰ বাচ্চা আছে, হে ভগৱান! তুমি তুমি দহ বাৰ বছৰ আগতে বিয়া পাতি থৈছা মানে? বাৰ বছৰ হল তোমাৰ বিয়া পতা? তোমাৰ বাৰ বছৰ হল বিয়া পতা? এইটো বিয়াৰ কেতিয়াবা মোৰ লগত ৰিলেশ্যন নাই, তই সুধি ল'ব পাৰ। তোমাৰ ৰিলেশ্যন নাই যে তোমাৰ বাচ্চা কেনেকে হল দহ বছৰীয়া? আৰে এইটো আগৰ কথা, দহ বছৰ আগৰ কথা, তাৰপিছত মোৰ লগত ৰিলেশ্যন আছে জানো? মোৰ লগত তুমি মোক তাইকটো ডিভোৰ্চ, তুমিতো তাইক, তুমিতো তাইক ডিভোৰ্চ দিয়া নাই, ডিভোৰ্চটো দিয়া নাই তুমি তাইক, মোক কিয় বিয়া পাতিলা? কি দিলেহে দিম? তাইক দিব লাগিব ন?
ভাল নোপোৱাকে কিহৰ কাৰণে কৰিলাই তুমি মোক কৈছিলা এদিনমান কলা নে তুমি এইটো কথা মোক কোনোদিন কোৱা নাই কিয় নকলা তুমি মোক তুমি বিয়া পাতা বুলি তুমি বিয়া পাতা মানুহটোৱে তুমি মোক মোৰ লাইফটো বৰবাদ কৰি দিলা আকৌ বিয়া পাতিছা তুমি তুমি কিয় মোক নকলাই বাৰু মোৰ লাইফটো কি কৰিলা কোৱাচোন মোৰ লাইফ তুমি যদি বিয়া পাতা আছিলা তুমি মই প্ৰথমটো তুমি মোক ভাল পাইছিলা গাৰ্লফ্ৰেণ্ডে আছিলো মই তোমাৰ বিয়া হোৱা নাছিলো তুমি মোক নকলা কিয় এইবিলাক কথা তুমি কিয় নকলা বিয়া পাতিছো মোৰ ডিভৰ্চ হৈছে কিবা কিবা এটা কব পাৰিলা হয় তুমি মোক কিয় নকলা এতিয়া মই হয় কোন তোমাৰ মই কোন হয় তোমাৰ মই কোন হয় মই তোমাৰ মুখৰ পৰা শুনিব গৈছো মই কোন হয় মই কোন হয় সেইটোৱে কোৱা মই কোন হয় কোৱা তুমি মুখেদি কোৱা মই কোন হয় তোমাৰ কোন হয় মই তোমাৰ তোমাক সুধিছো হয় কোন মই নিজে খেলি মেলি হৈ গৈছো মই কোন হয় মই পাগল হৈ গৈছো গৈ মোৰ মোক কিমান দুখ দিছা কিমান দুখ দিয়া কিমান দুখ দিছা মোক এতিয়া তহঁত নহয় তহঁত নহয় তই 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 তহঁত নহয় যোৱাটোতো গৈছো কিয় গৈছো গলো কাৰণেতো গম পালো ন নহয়তো গম নাপালো হেঁতেন মই কথাবিলাক তুমি বিয়া পাতিছা দহ বছৰ তোমাৰ বাচ্চা আছে কিয় গমটো পাইছো ন এতিয়া কিয় মোক মোৰ লাইফটো কিয় খালা তুমি মানে কিয় কৰিলা এনেকুৱা কি কি মানে কি মানে কি পাইছিলা মোক লগত লাইফটো বৰবাদ কৰি কোৱাচোন মইতো এতিয়া ধুনীয়াকে লৰা মই এতিয়া ধুনীয়াকে বেলেগ এটা লৰালে বিয়া হ'ল সুখৰ সংসাৰ এখন কৰি থাকিলোহেঁতেন বাচ্চা হ'লহেঁতেন কিমান সুখত থাকিলোহেঁতেন তুমি মোক ইমান অত্যাচাৰ কিয় কৰিলা কি কৰিলা বোৱালী মৰি গ'ল তাৰপিছতো তুমি কিহৰ কাৰণে এনেকুৱা কৰিলা কোৱাচোন তুমি মোক কিয় নকলা এইবিলাক কথা তুমি বিয়া পাতি দহ বছৰ তুমি মানে কেতিয়া বিয়া পাতিছা তোমাৰ বত্ৰিশ বছৰ তুমি একৈশ বছৰ বয়সতে তুমি বিয়া পাতি থৈছা একৈশ বছৰ বয়সতে তুমি বিয়া পাতি থৈছা তাৰপিছত তোমাৰ কিহৰ ইমান ষ্টাইল দেখাই তুমি যে ঘূৰি আছা গোটেই গুৱাহাটীখনত গাড়ী লৈ কি কাৰণে কাক দেখাবলৈ ঘূৰি আছা কাক দেখাই ফুৰিছা আকৌ ছোৱালী আনা মানে তুমি কোনে কৈছে কত ঘৰত দম দি দম দি পইচা লোৱা কথা ঘৰৰ মানুহে যদি তোমাক কলেই সেইখিনি কথা আকৌ মোক কিয় সুধিছা তুমি ঘৰৰ মানুহে যদি তোমাৰ ঘৰৰ মানুহেচোন মোক কলে তুমি বোলে অকল ঘৰলৈ যোৱা একমাত্ৰ দম দি পইচা আনিবলে তোমাৰ ঘৰৰ মানুহেচোন মোক কৈ পঠিয়াইছে তুমি ঘৰত বেলেগ কাৰণত নোযোৱা বোলে তুমি দম দি পইচা আনিব যোৱা খালি ৰাতি কেতিয়াবা থাকিবলৈ যোৱা মাজে মাজে মইতো এনিভাৰ্চাৰী টাইমতো সি আহিছিলে আছে কৈছে আহিছিলে সেইবিলাক কথাও কৈছে তুমি থাকিবলৈ যোৱা কাৰ লগত থাকিব যোৱা তুমি ৰাতি ঘৰলৈ তুমি নিজৰ ৱাইফৰ লগতে থাকিবা ন নিজৰ ৱাইফৰ লগতে থাকিব যাবা কাৰ লগত থাকিব যাবা মই কোন হয় তোমাৰ মুখতে কিয় ওলোৱা নাই হয় কোন মই কোন হয় সেইটো কথা কোৱা মই তোমাৰ ঘৰত ফোন নাম্বাৰ আনা নাই মই কোন হয় সেইটো কথা সোধা কোৱা ভালকে লাগা ভালকে লাগা নহয় তুমি মোৰ লাইফটো কিয় খালা কোৱাচোন মইতো এতিয়া ধুনীয়াকে মানুহ এটাৰ লগত সংসাৰ কৰি থাকিলোহেঁতেন কিয় খালা খালা কিয় লাইফটো ঠিক হিচাপতে চলি আছিলে জেংটো তহঁতে লগাইছো সেইটো যে সেইটোতো সৰু এইটো লগততো একো আকাশ পাতাল পাৰ্থক্য কৰবাৰ লগত কাজিয়া লাগিছে ৰাস্তাত মাৰপিট কৰিছে সেইটো লগততো এইটো যিটো বিয়া পাতিছা তোমাৰ দহ বছৰ বাচ্চা আছে তুমি মোক কিয় কোৱা নাই তেন্তে তোমাৰ ৰিলেশ্যন নাই সেইটো কথা মোক কিয় কোৱা নাই তুমি তুমিতো এতিয়া তুমিতো এতিয়া সবকে তুমি ৰিলেশ্যন নাই বুলিয়ে কৈ ফুৰিছা যাক যাক তোমাৰ লগৰ পাইছা মোৰ লগততো ৰিলেশ্যন নাই বুলিয়ে কৈ ফুৰিছা মোৰ লগত তোমাৰ কি ৰিলেশ্যন নাই নেকি আছে ন ৰিলেশ্যন তোমাৰ লগৰকেইটাৰ আগততো মোৰ লগত তুমিও ৰিলেশ্যন নাই বুলি কৈ ফুৰিছা মই প্ৰেগনেণ্ট হৈছো ঘৰত থৈ আহিছো কিন্তু তাইৰ লগত মই এতিয়া ৰিলেশ্যন নাই বুলিয়েতো কৈ ফুৰিছা তোমাৰ লগৰবিলাকৰ আগত কিন্তু মোৰ লগত যেন তোমাৰ ৰিলেশ্যন নাই আছে নে নাই তই কব কি বিচাৰিছ সেইটো কম না দাদে তুমি মোক কিয় কৰিলা এনেকুৱা মোৰ লাইফটো মোৰ লাইফটো কিয় কৰিলা এনেকুৱা কি কৰিলা কি কৰিলো মইতো এতিয়া ফুটপাথৰ মানুহ হৈ গলো মোৰ নিজৰ ঘৰখন নাথাকে মই এতিয়া ফুটপাথত থাকিব লাগিলহেঁতেন হা কি কৰিলা তুমি মোক ফুটপাথত ৰাস্তাত ৰাস্তাত ভিক্ষাৰী বনাই দিলা তুমিতো নিজে কৈ আছা কেছ ডে টুৰ লাষ্ট অপশ্যন কেছ টুৰ লাষ্ট মই তোমাক আগদিনাখন দুদিনৰ আগত ফোন কৰি তোমাক সুধিছো তুমি কি বিচাৰা তুমি কৈছা তোমাৰ লাষ্ট টুৰ লাষ্ট অপশ্যন হ'ল কেছ দিয়া তাৰ বাহিৰে তোৰ অপশ্যন নাই মোৰ উপায় নাই মোৰ নিজৰ কাৰণে কেছ দিবই লাগিব তাৰপিছতে মই কেছটো ৰেজিষ্টাৰ কৰিব দিয়া নাই তিনিদিন ৰেজিষ্টাৰ কৰিব বাইদেউ ফোন কৰি কেছ ৰেজিষ্টাৰ কৰিম নে বাইদেউ নকৰিব সি আহিল তাৰ লগত মই এবাৰ কথা পাতিলো তথাপিও মোৰ আশা এটা আছিলে তোমাৰ ওপৰত গম পাইছা কিন্তু তুমি আজি মোক যিটো এটিটিউড দেখাই পেলাই গুচি গলা গৈ কি দেখালা সেইটো কি কৰিলো মই তেনেকুৱা এটিটিউড দেখাব লগা তোমাক কাম মই সিহঁতৰ ঘৰতে আছো এতিয়া
সিহঁতৰ ঘৰত মই আছো মোক সিহঁতে চাহাৰা দিছে সিহঁতৰ ঘৰত মই আছো চাহাৰা দিছে মোক সেইখন ঘৰত মোৰ নিজৰ ঘৰ নাই এতিয়া মোক যদি সিহঁতে চাহাৰা নিদিলে যে মই ফুটপাথত থাকিব লাগিলহেঁতেন বুজিছা চাহাৰা দিছে মোক সেইখন ঘৰত এতিয়া মোৰ নিজৰ ঘৰ নাই নিজৰ দিন নিজে পাতা নাই তুমি যে বিয়া পাতিছে যে সেইটো মানে সৰু কথা এতিয়াও তুমি মানে তোমাৰ মাথাত মাল আছে নে নাই মাৰ হাত মাল আছে নে নাই তুমি দহ বছৰ বাচ্চা নাই আছে তোমাৰ মাথাত মাল আছে নে নাই কি কথা পাতি আছো তুমি আছে নে নাই মাথাত মাল তোমাৰ মূৰত কিবা আছে নে নাই মই কি কথা পাতি আছো তুমি কি কথা পাতি আছো তোমাৰ দহ বছৰ বাচ্চা এটা আছে মই গম কিয় নাপাওঁ তোমাৰ কিবা আছে নে নাই মাথাত মই কোৱা নাই সেইটো কথা তুমি জনাব লাগে নে নাই বিয়াৰ আগত তোমাৰ মোৰ টাৰ্মছ নাই মই আগতে বিয়া পাতিছিলো কিবা কৰিছিলো তুমি সেইটো কথা ক'ব লাগে নে নাই আগত কিয় কোৱা নাই মানুহ সেইটো কি সৰু কথা এতিয়া তাৰমানে মই মোক যে তুমি এতিয়া এৰি দিছা মোৰ বাচ্চাটো থকা যে বাচ্চাটো থাকিলে তেনেকেতো মই ঘূৰি ফুৰিলে তোমাৰ এতিয়া তোমাৰ ৱাইফৰ নিচিনাকে তোমাৰ ৱাইফৰ নিচিনাকে মোৰতো তেতিয়া সেনেকে টাইপে থাকিব লাগিলহেঁতেন কমচে কম এতিয়া তোমাৰ তোমাৰ ঘৰৰ পৰা বিয়া পাতিছে কাৰণে তাইক ঘৰ এখন বেছি থাকিবলে কিন্তু মোকতো মোৰতো ঘৰ এখন নাই মই ক'ত থাকিম এতিয়া মোৰতো ঘৰ নাই এতিয়া ক'ত থাকিম মই তুমিচোন তুমি ভণ্টিহঁতৰ লগত কাজিয়া লগা কথা এতিয়া কৈ আছা তুমিচোন ভণ্টিহঁতৰ লগত নাথাকাৰ পৰাই মই কোৰ্ট মেছ কৰাৰ পিছৰ পৰাই তুমি কৈ থাকা মোক ডিভৰ্চ দে মোক ডিভৰ্চ দে এইবিলাক কথাটো বেছি দিন মানে অক্টোবৰৰ কথা চাৰি মাহৰ আগৰ কথা তাৰ আগৰ পৰাইচোন তুমি মোক কৈ থাকা ডিভৰ্চ দে ডিভৰ্চ দে কিয় ডিভৰ্চ দিব দি আছিলা তুমি মোক এইবিলাক কাৰণে মানে তাইৰ লগততো তুমি কোৰ্ট মেছ কৰিছা কি হৈছিলে কি বাল হৈছিলে মন্দিৰত গৈ কি হৈছিলে মন্দিৰত মন্দিৰত কি কৰিছিলা গৈ বিয়া পাতিছিলা গৈ দেখাইছে কোৰ্ট মেছ কৰিছা তুমি কোৰ্ট মেছ কৰিছা কোৰ্ট মেছ দুবাৰ কেনেকে কৰিলা তুমি সেইটোও মানে দুই নম্বৰী কৰিলা তুমি যদি ইমানেই মোক ভাল পাইছিলা তুমি এতিয়া মোক এৰি থৈ কিয় গুচি গলা গৈ ইমানেই যদি তুমি মোক প্ৰেমত কৰি পাগল হৈছিলা এৰি থৈ কিয় গুচি গলা আকৌ বেলেগ ছোৱালী পালা মানে তাইৰ নিচিনা অৱস্থা কৰিছা মোক তাই ঘৰত কৰি আছে ছোৱালীজনী হা কথা পাতি আহিছো ছোৱালীজনীৰ লগত কান্দিছে তাই তাৰমানে কি তাইৰ নিচিনা অৱস্থা মোকো কৰি দিলা এতিয়া তাই এতিয়া ঘৰত তোমাৰ ঘৰখনে ৰখাই থৈছে তাইক মোক কোনে ৰখাব এতিয়া তাইচোন মোৰচোন ফুটপাথত ৰখাই আনি দিলা তুমি আৰু ইমানে যদি তুমি মোক ভাল পাইছিলা মোৰ লগত মোৰ সন্মুখত থাকি তুমি চেলেঞ্জ কিয় নকৰিলা তুমি কৰিব পাৰিলাহেঁতেন বোলে অ মই বিয়া পাতিছো হেৰি মই কিন্তু ছোৱালীৰ লগত নাথাকো তোকে মই ভাল পাম মোৰ লগত কিয় তুমি মোক এতিয়া মোৰ লগত কিয় থিয় হৈ থকা নাই তুমি তেন্তে মোৰ এটিটিউড দেখাই কি অথনি ওলাই গলা হা কিয় তুমি মোৰ লগত তুমি মোৰ ওচৰত মই তোমাক খান্দি খান্দি গলো বাবা এটা চান্স দিয়া মোক লাষ্ট টাইম কিবা ভুল হৈছে মই তোমাক মাফ কৰি মাফ খুজিছো এটা চান্স দিয়া তুমি ওলাই কিয় গলা ওলাই কিয় গলা দিনে ৰাতিয়ে কালি পৰহি কিয় থাকিব লগা হৈছে যিজনী ছোৱালী কাকি পুলিচ থানত গৈ পোৱা নাই সেই ছোৱালীজনী পুলিচ থানত কিয় থাকিব লগা হৈছে এতিয়া কিয় নাই তুমি মোৰ কিনাৰত জানি বুজি কৰিছ কেছটো মানে ভয় দেখাব বিচাৰিছিলে নেকি ভয় দেখাব ন মোক ন্যায় লাগে মোৰ ছোৱালী মৰি গৈছে মোৰ ছোৱালী মৰাৰ সময়ত মোৰ বাপেক নাইকিয়া মোক ন্যায় লাগে চিধা কথা মোক সেইকাৰণে কেছ কৰিছো মোৰ বেলেগ মোক ইমান দিন তুমি অত্যাচাৰ কৰি আছা মই তোমাৰ ওপৰত কোনোবাদিনাখন কেছ দিছো নাই দিয়া তুমি বাচ্চা এটা হওঁতে এবাৰ কিয় চাব নগলা তোমাৰচোন নিজৰ দহ বছৰ বাচ্চা আছে তাক বোলে আজিলৈকে তুমি কোচত লৈ পোৱা নাই কিয় লোৱা নাই তোমাৰ মানে একো মোহ মায়া নাই কাৰো প্ৰতি কাৰণ তোমাক তোমাৰ ঘৰৰ মানুহে কলে তাক বোলে আজিলৈকে কোচতে লৈ পোৱা নাই কিয় লৈ পোৱা নাই তোমাৰ নিজৰ বাচ্চাটো কিহৰ কাৰণে লৈ পোৱা নাই কৈছিলে নেকি মই তেতিয়া নাছিলো যে গুৱাহাটীত কোনে বাপেৰে কৈছিলে নে নাই মই গুৱাহাটীত নাছিলো যে যেতিয়া তোমাৰ দেউতাই দেউতাই ফোন কৰিছে ফোন কৰাৰ পিছত মই আজি আজি কি তাৰিখ হল তিনি তাৰিখ হল মই কেছ দিছো কোন তাৰিখে এক তাৰিখে আঠ দিন তুমি কিয় নগলা আমাৰ ঘৰত এপাক তুমি যদি মোক ইমানেই ভাল পোৱা ইমানেই মোৰ প্ৰতি প্ৰেম আছিলে কিয় নগলা তুমি তুমি মোক কিয় নকলাগৈ তুমি মোক ইমান দিনে যি কৈ আছা ঘৰত নাযাবি ঘৰত নাযাবি অ নাযাওঁ মই কোনোদিন ঘৰত যোৱা নাই মই তোমাৰ
মই তুমি বিয়া হোৱা ঠিক কৰাৰ আগতো মই তোমাৰ ঘৰত যাব পাৰিলোহেঁতেন, কথা সুধিব পাৰিলোহেঁতেন। সোধা কিয় নাই? তোমাক মই একমাত্ৰ তোমাৰ বিশ্বাসৰ ওপৰত, তোমাক মই বহুত ভাল পাওঁ, বিশ্বাস কৰি তোমালৈ মই বিয়া হৈছিলো। কি দিলা তুমি মোক? এতিয়া দিলা কি কি দিলা কোৱাচোন? তাকে কৰিবলৈ বিয়া পাতিছিলা তুমি মোক? তুমি মোৰ ওচৰত কিয় নাই এতিয়া? মোৰ বাচ্চা হয়, মোৰ পেট ফালি, মই ডক্টৰে শুনি লোৱা, একোডাল কৰা নাই। তোমাক তোমাৰ যিটো কাম কৰিছা সেইটোত একোডাল কৰা নাই। তিনিমাহ ৰেষ্ট কৰিব লাগে। মই 10 দিনৰ পেট কাটা গা, এই মোৰ কি হৈ আছে মই জানো, তেনেকে মই ঘূৰি আছো, বুজিছা? তোমাৰ কাৰণে মই ঘূৰি আছো। কিহৰ কাৰণে? তুমি আমাৰ ঘৰত গৈ ধুনীয়াকে যদি থাকিলা, তহঁতে চহঁতে নহয় তুমি কিহৰ কাৰণে মোক, তোমাৰ কোন হয়, তোমাৰ মই কোন হয়, মুখেদি কিয় নোলাই ওলাই এতিয়া নোলাই মুখেদি কোন হয় কোন হয় মই নোলাই ন ঠিকে আছে। মই 3 দিন নাখালো তোমাক, তোমাক মাতি মাতি আহাচোন, তুমি কথা পাতো কমচে কম 3 দিন নাখালো মই তোমাক। মই কেছ দিছো যদিও ৰেজিষ্টাৰ কৰিব দিয়া নাছিলো মই উকিল পুলিচক, ৰেজিষ্টাৰ নকৰিব, মানুহটো আহক, মোৰ মানুহটো আহক, বুজিছা? সেইবুলি কেছ ৰেজিষ্টাৰ কৰা নাই মই তোমাৰ ওপৰত। দিয়া হব, দিয়া পিছত কৰিম, দিয়া পিছত মানে কি আৰু গম পালো আৰু, দিয়া একো নহয় আৰু, মই এনেই তুমি মোৰ লগত এক্টিং কৰিলা খালি, সেইটোৱে আৰু। এটা কৰিব কি বিচাৰিছা সেইটো কোৱা নাই, একো নাই দিয়া খা।